অসমৰ ফুটবল ইতিহাসত সংযোজন হ'ব নতুন দিশ। আৰম্ভ হ'ব অসম টি গোল্ডেন কাপ। গুৱাহাটীৰ জ্যোতি চিত্ৰবনত থিম ছং আৰু জাৰ্চি উন্মোচন অনুষ্ঠান। অসমৰ দহটা মণ্ডল সামৰি পোনপ্ৰথমবাৰৰ বাবে অনুষ্ঠিত হ'ব মহিলাৰ অন্যতম সৰ্ববৃহৎ ফুটবলৰ মহাৰণ টি গোল্ডেন কাপ। অসম চাহ জনগোষ্ঠী ক্ৰীড়া আৰু সাংস্কৃতিক সন্থাৰ উদ্যোগত তথা অসম ফুটবল সন্থাৰ তত্ত্বাৱধানত অনুষ্ঠিত হ'ব এই আন্তঃজিলা চাহ বাগিচা মহিলা ফুটবল প্ৰতিযোগিতা, য'ত অসমৰ বিভিন্ন জিলাৰ 60টাকৈ মহিলা ফুটবল দলে খেলপথাৰত প্ৰদৰ্শন কৰিব দুভৰিৰ যাদু। শুক্ৰবাৰে গুৱাহাটী জ্যোতি চিত্ৰবন প্ৰেক্ষাগৃহত এই প্ৰতিযোগিতাৰ বাবে জাৰ্চি উন্মোচন আৰু থিম ছঙৰ উদ্বোধন কৰা হয়। এই অনুষ্ঠানৰ ফিটা কাটিলে মন্ত্ৰী সঞ্জয় কিষাণে। মঙ্গলধ্বনিত মুখৰিত হ'ল জ্যোতি চিত্ৰবনৰ প্ৰাংগণ। অসম টি গোল্ডেন কাপৰ থিম ছঙত কণ্ঠ নিগৰাইছে কণ্ঠশিল্পী সুজাতা তাঁতীয়ে। থিম ছংটো সুন্দৰকৈ সম্পাদনা কৰি উলিয়াইছে নীল নয়নে। উল্লেখযোগ্য যে অহা 16 অক্টোবৰত এই টুৰ্ণামেণ্টৰ উদ্বোধনী মেচ অনুষ্ঠিত হ'ব ডিব্ৰুগড়ৰ চকীডিঙি খেলপথাৰত। ফাইনেল মেচ অনুষ্ঠিত হ'ব তিনিচুকীয়া জিলাত। শ্ৰেষ্ঠ দললৈ 2 লাখ আৰু বিজিত দলক প্ৰদান কৰিব 1 লাখ টকা। এই কথা জনালে অসম টি গোল্ডেন কাপৰ আয়োজক সমিতিৰ সভাপতি তথা মন্ত্ৰী সঞ্জয় কিষাণে। বসবাস কৰা প্ৰত্যেকটো জাতি জনগোষ্ঠীক সমানে আগুৱাই লৈ যাবৰ কাৰণে যি প্ৰয়াস কৰিছে, তাৰ ভিতৰতে বৃহৎ আদিবাসী চাহ জনগোষ্ঠী সমাজখনকো তেওঁ সমানভাৱে আগুৱাই লৈ যোৱাৰ প্ৰয়াস কৰিছে। যাৰ কাৰণে ইতিমধ্যে আপোনালোকে জানে যে খেল জগতখনত চাহ জনগোষ্ঠীৰ যিসকল খেলুৱৈ আছে তেখেতসকলৰ যথেষ্ট অৱদান আছে। বিশেষভাৱে ফুটবলেই হওক, আৰ্চাৰীয়ে হওক, হকীয়ে হওক, আৰু তেখেতক আমি এই কথা অৱগত কৰিছিলোঁ আৰু তেখেতে পুনৰচাতে এই ফুটবল খেলখন আগুৱাই লৈ যাবৰ কাৰণে আমাক সাহস দিছিলে। প্ৰথম স্থান দখল কৰা হ'লক আমি 2 লাখ টকা দিম, আৰু ছেকেণ্ড স্থান দখল কৰাসকলক আমি 1 লাখ টকা দিম, আৰু যিজন বেষ্ট খেলুৱৈ হ'ব তেখেতক আমি এটা স্কুটি প্ৰদান কৰিম আৰু বাকী অন্যান্য সামগ্ৰীখিনি আমি প্ৰদান কৰিম। প্ৰতিযোগিতাৰ বাবে ভেনু হিচাপে নিৰ্বাচন কৰিছে তিনিচুকীয়া, ডিব্ৰুগড়, লখিমপুৰ, তেজপুৰ, বিটিয়াৰ, শিলচৰ, যোৰহাট, শিৱসাগৰ, নগাঁও, গোলাঘাট আদি জিলা। প্ৰতিটো ফুটবল দলত 6গৰাকী চাহ জনগোষ্ঠী আৰু 5গৰাকী আন জনগোষ্ঠীৰ খেলুৱৈক অন্তৰ্ভুক্ত কৰা হ'ব। এই সম্পৰ্কে জনালে অসম টি গোল্ডেন কাপৰ আয়োজক সমিতিৰ সম্পাদক ৰাজেশ বদন নায়কে। চাওক, আজি অসমৰ ক্ৰীড়াৰ বাবে এক ঐতিহাসিক দিন। আজি আমি গুৱাহাটী জ্যোতি চিত্ৰবনৰ প্ৰেক্ষাগৃহত অসম চাহ জনগোষ্ঠী আৰু আদিবাসী জনগোষ্ঠীক মহিলা খেলুৱৈসকলৰ বাবে আসাম টি গোল্ডেন কাপ নামেৰে এটা মহিলা ফুটবল প্ৰতিযোগিতা আয়োজন কৰা হ'ব। আৰু এই আসাম টি গোল্ডেন মহিলা ফুটবল প্ৰতিযোগিতাত বিশেষভাৱে আমাক আশীৰ্বাদ প্ৰদান কৰিছে অসমৰ স্বনামধন্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, লগতে অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰ প্ৰচেষ্টাত অসমত 10টা জোনত 10টা মণ্ডলত আসাম টি গোল্ডেন কাপ মহিলা ফুটবল প্ৰতিযোগিতা অনুষ্ঠিত কৰা হ'ব। আৰু এই প্ৰতিযোগিতাৰ অসম ফুটবল ইতিহাসত 60টা মহিলা ফুটবল দলে অংশগ্ৰহণ কৰিব। আৰু এই প্ৰতিযোগিতাত 6গৰাকী চাহ জনগোষ্ঠীৰ খেলুৱৈ থাকিব আৰু আপোনাৰ 5গৰাকী বিভিন্ন জনজাতিৰ মহিলা খেলুৱৈসকলক অন্তৰ্ভুক্ত কৰা হ'ব। অসমত ফুটবল ক্ষেত্ৰত অসমত বিশেষকৈ চাহ জনগোষ্ঠী খেলুৱৈসকল আৰু বড়ো সম্প্ৰদায়ৰ খেলুৱৈসকলে বিশেষভাৱে আগবাঢ়ি আছে, কিন্তু উচিত তেখেতলোকে প্লেটফৰ্ম নোপোৱাৰ কাৰণে তেখেতলোকে পিছপৰি আছে। আপোনালোকে লক্ষ্য এটা কৰিব, আজি অলিম্পিক গেমছ হওক, কমনৱেলথ গেমছত হওক, আমাৰ যিটো আদিবাসী যিসকল খেলুৱৈসকলে বিশেষভাৱে মানে পাৰফৰ্মেঞ্চ দি আছে, উৰিষ্যা, ঝাৰখণ্ড, ছত্তীশগড়, তাৰপাছত আপোনাৰ হাৰিয়ানা, বিভিন্ন ইভেণ্টত আমাৰ আদিবাসীসকল মহিলা বা পুৰুষসকলে পাৰ্টিচিপেট কৰি আছে। গতিকে আমি আশাবাদী যে অসমত চাহ জনগোষ্ঠী বুলিয়ে নহয়, অসমত ভাল খেলুৱৈ প্ৰতিষ্ঠা কৰা আমাৰ উদ্দেশ্য। খালি কথাত নহয় বন্ধু, কৰ্মত পৰিচয়।
কর্ম যদি নকৰিলে আমি কর্ম থৈ দিয়ে এসময় গুৱাহাটীত আমি ক্ৰীড়া ৰাজধানী হিচাপে গঠন কৰাত সহায় হ'ব। পৰাগ ব্ৰহ্মপুত্ৰৰ চাহ বাগিচাক সামৰি আগতে এনে খেল অনুষ্ঠিত হোৱা নাছিল বুলি উল্লেখ কৰিলে জ্যোতি চিত্তবনৰ উপাধ্যক্ষ সুনীল ৰাজকোঁৱৰে। এই প্ৰতিযোগিতাই সুদূৰ প্ৰসাৰী প্ৰভাৱ পেলাব বুলি আশাবাদী তেওঁ। এইটো ঐতিহাসিক কথা, তাৰমানে বাগানত বাগানে বাগানে বিশেষকৈ ইমান সুদূৰ প্ৰসাৰী হিচাপে বৰাক ব্ৰহ্মপুত্ৰ গোটেই অসমত এনেকুৱা খেল আগতে হোৱা নাছিল, এতিয়া শুভ আৰম্ভ হ'ব। আৰু এই ক্ষেত্ৰত আমাৰ বদন নায়ক, ৰাজেশ বদন নায়ক, আমাৰ সভাপতি আমাৰ সঞ্জয় কিষাণ ডাঙৰীয়া তথা বিশেষকৈ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এইটো আমাৰ এই ক্ষেত্ৰত যথেষ্টখিনি উৎসাহ আৰু উদ্দীপনা তেখেতে যোগাইছে আৰু আমি আশাবাদী যে এই খেলখনে সুদূৰ প্ৰসাৰী প্ৰভাৱ পেলাব। জাৰ্চি উন্মোচন অনুষ্ঠানত উপস্থিত থাকিল অসম চৰকাৰৰ ক্ৰীড়া আৰু যুৱ কল্যাণ উপদেষ্টা পৰিষদৰ সদস্য সচিব গীতাৰ্থ গোস্বামী। চাহ বাগান অঞ্চলত বহু প্ৰতিভা লুকাই আছে বুলি উল্লেখ কৰিলে তেওঁ। আমাৰ গ্ৰাম্যাঞ্চলত বিশেষভাৱে চাহ বাগানৰ অঞ্চলত বহু প্ৰতিভা লুকাই আছে, আৰ্চাৰীৰ ক্ষেত্ৰতে হওক, হকী বা ফুটবল, অন্যান্য ক্ষেত্ৰতো আমি তেখেতলোকৰ প্ৰতিভা যদি আমি অকণমান সুযোগ দিব পাৰোঁ বা সুবিধা দিব পাৰোঁ তেনেহ'লে আমি অসমৰ ক্ৰীড়া জগতখনত তেখেতলোকক আগুৱাই আনিলে আমি বহু আগুৱাই যাব পাৰিম। আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ো আমাক নিৰ্দেশ দিছে, তেখেতে কৈছে যে গ্ৰাম্যাঞ্চলত লুকাই থকা প্ৰতিভাসমূহক কিদৰে বিকশিত কৰিব পাৰি, কিদৰে উলিয়াই আনিব পাৰি, তাৰ বাবে যাতে প্ৰচেষ্টা আমি হাতত লওঁ। সকলো ক্ৰীড়া সংগঠক, ডাইৰেক্টৰ অফ স্পৰ্টছ আদি কৰি সকলোকে আমাক নিৰ্দেশ দিছে, SLSC সকলোকে নিৰ্দেশ দিছে যাতে আমি এই হেৰিয়াত ক্ষিপ্ৰতাৰে আমি কাম কৰোঁ। এই প্ৰতিযোগিতাৰ জৰিয়তে এক নতুন ক্ৰীড়া যুগৰ সূচনা হ'ব বুলি মন্তব্য কৰিলে মিষ্টাৰ ইণ্ডিয়া বিজিৎ গগৈয়ে। তেওঁ এনে পদক্ষেপৰ বাবে উদ্যোক্তাক জনালে ধন্যবাদ। এটা নতুন অসমত লুপ্তপ্ৰায় থকা এটা অনুষ্ঠান জাগ্ৰত হৈ উঠিছে আৰু এই ক্ৰীড়া যোগেদি অসমতে নতুন ক্ৰীড়া সূচনা হ'ব। যিহেতু মহিলা ফুটবল পাতিছে টি গাৰ্ডেনৰ ছাত্ৰ সন্থাই, তো তাৰ কাৰণে তেখেতসকললৈ শুভেচ্ছা জনাইছোঁ। এটা নতুন ভাল পদক্ষেপ, যিহেতু থিম ছঙো ইয়াতে উন্মোচন হ'ব, সঁচাকৈ এটা আদৰণীয় এটা পৰিৱেশ সৃষ্টি হৈছে, তাৰ বাবে সকলো উদ্যোক্তাসকলে মোৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ। এনে প্ৰতিযোগিতাৰ আচলত ধৰি ক্ৰীড়াংগনত সুপ্ত প্ৰতিভা উন্মোচিত হ'ব বুলি আশাবাদী ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ তাছা। লগতে অসমে ভৱিষ্যতে ক্ৰীড়া সম্পদ লাভ কৰিব বুলি মন্তব্য কৰিছে সাংসদগৰাকীয়ে। চাহ বাগিচাত খেলুৱৈ অলৰেডি আছেই, চাহ বাগিচাত মহিলা খেলুৱৈও আছে, তেওঁলোকক একত্ৰিত কৰিবলৈ এটা ব্যৱস্থা চিন্তা কৰিছে। এই চিন্তাটোৱে মই ভাবোঁ টি গোল্ডেন কাপে যিটো আমি ব্যৱস্থা অসম চৰকাৰৰ উদ্যোগত হৈছে, মই ভাবোঁ এটা ভাল চৰকাৰৰ উদ্যোগত হৈছে আৰু এইটো এটা ভাল প্ৰচেষ্টা। এই প্ৰচেষ্টাৰ যোগেদি সুপ্ত প্ৰতিভাসকল প্ৰতিভাবিলাক উন্মোচিত হোৱাৰ লগতে মই ভাবোঁ ভৱিষ্যতত এটা ভাল আমি ক্ৰীড়া সম্পদ আমি দেখিবলৈ পাওঁ। ইফালে চাহ বাগিচা অঞ্চলৰ খেলুৱৈক আগুৱাই নিয়াৰ ক্ষেত্ৰত অসম ফুটবল সন্থাই যিধৰণৰ চিন্তা কৰিব লাগিছিল অদ্যপি তেনে হোৱা নাই বুলি আক্ষেপ কৰিলে সাংসদজনে। লগতে অসম ফুটবল সন্থালৈ জনালে এক আহ্বান। অসম ফুটবল সন্থাই আচলতে পিক আপ কৰিব লাগিছিল। 800 চাহ বাগিচাত প্ৰায় 900 খেল ফুটবল ফিল্ড আছে, তাত প্ৰত্যেকটো ফুটবল ফিল্ডত ভাল খেলুৱৈ খেলি আছে, তেওঁলোকক পিক আপ কৰাৰ কথাবিলাক আচলতে চিন্তা কৰিব লাগিছিল। মই নাভাবোঁ যে চিন্তা কৰিলে, মই নাজানো এই কথাটো, মই ফুটবল সন্থাক অনুৰোধ জনাম ভৱিষ্যত দিনত যাতে ভাল খেলুৱৈসকলক পিক আপ কৰি তেখেতসকলে স্থান দিয়ে। অসমৰ ফুটবল অনুৰাগীৰ আশা পোন প্ৰথমবাৰৰ বাবে অনুষ্ঠিত অসম টি গোল্ডেন কাপ সাফল্যমণ্ডিত হৈ উঠক। এনে প্ৰতিযোগিতাৰ মাধ্যমেৰে তৃণমূল পৰ্যায়ৰ পৰা বিশ্বমুখী হওক অসমৰ মহিলা ফুটবলাৰ। ফুটবলেৰে বিশ্বজয় কৰক চাহ বাগিচাৰ মহিলা ফুটবলাৰে। ভিডিঅ' জাৰ্নেলিষ্ট ভাৰ্গৱৰ সৈতে চিন্ময় বৰাৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।